আসলতে বিজেপিয়ে ভয় খাইছে আর আজির দিন মোট ধারণা 2024 বিজেপি হারিব ছাত্র সন্থার বিষয়ববিয়ায় কেজনমান বিষয়ববিয়ায় বাংলাদেশিক গুরুত্ব দিছে তার উত্তরটা কি দিব বারো দিছে তো হয় 2001 চন কোয়ার লগে লগে গুরুত্ব দিয়াই হয়েছে বা তেনেকে কৈছিল যে বিজেপিয়ে হিন্দু মুসলমান ভাগ করেছে ভাগ করেছি তাত ছাত্র সন্থার সমর্থন আছে সেটা মানে কেনে মুক্তি কৈ দিয়ে কিন্তু মানে মূলত ছাত্র সন্থার সত্তাটোর কারণে কাম করেছিল সমষ্টি পুনর্নির্ধারণের খসড়া প্রকাশ করার পাছতেই রাজ্যের রাজনীতিত এতিয়া চর্চা অব্যাহত আছে বর্তমান এই বিষয়টুক আজি দুটা দিন ধরে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত নির্বাচন আয়োগের সঙ্গে বিভিন্ন বিষয়ক লৈ আলোচনাত মিলিত হয়েছে বিভিন্ন দল সংগঠন এই মুহূর্তত জাতীয় পরিষদের মুখ্য উপদেষ্টা বসন্ত কুমার ডেকা স্যার মূর আছে মানে তখন কথা পাতবলে চেষ্টা করি সাম্প্রতিক সময়ত বহুকটা ঘটনা বহু ঘটনাক সরব হওয়া দেখা পাওয়া গেছে সদৌ ছাত্র সন্থায়ও তখেতক এসময়ত সদৌ ছাত্র সন্থার গোটেই যুক্ত লিখা মেলারপরা ধরে যদি আপনি চায় তেনে হলে সকল দায়িত্বই বসন্ত ডেকা স্যারে বহন করে আছে সেইগী বসন্ত ডেকায় স্যার যেটা জাতীয় পরিষদত যোগদান করেছিল তারপরে কালির দিনটো সদৌ ছাত্র সন্থার বর্তমানের মুখ্য উপদেষ্টা ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্যও তখন সমালোচনা করা দেখা পাওয়া গেছে স্যার মানে আপনার কাশলে আসছো প্রথমে ইমান ব্যস্ততার মাজত ইমানখিনি সময় দেওয়ার প্রথমে ধন্যবাদ জানাই ব্যস্ত কোনো নয় প্রথম কথা স্যার আপনি সেই কথা গম পাইছে যে বর্তমান সময় যেটা নির্বাচন আয়োগে যখন খসড়া প্রকাশ করলে খসড়া প্রকাশ করার পাছতেই রাজ্যের রাজনীতিত কিন্তু এটা সকল এইখনক ব্যস্ত আর আমি যদি চাও 100 বছর সম্পূর্ণ হওয়া এটি অরাজনৈতিক দল সদৌ ছাত্র সন্থা সদৌ ছাত্র সন্থায় হোক এটি বিজেপির ফলের কিন্তু সকলে ভাল পদক্ষেপ হাতত লৈছে বলে কৈছে মন্ত্রী রঞ্জিত দাসী হোক বা ভবেশ কলিতাই হোক সকলে তেওঁলোকক ভাল হয়েছে বলে কৈছে আর এটা সময়ত আপুনি সদৌ ছাত্র সন্থাত আছিল তারপর আজি তারিখত আপনার কোরবাত নহয় কোরবাত এলাগি করেছে তেওঁলোকে কালির দিন আপনার ক্ষুধার সমালোচনা করেছে কি কব স্যার মোক এলাগি করা নাই করব নয় কারণ মই কারো উপর আশা করে জিয়াই না থাকো মানে যেখিন কাম নিজে পো সেইখিন করো আর মানে ছাত্র সন্থার সত্তাটোর কারণে কাম করেছিল কোনো বিশেষ ব্যক্তির কারণে নহয় গতি তার মাজে ব্যক্তিবিল ব্যক্তিসল বুঝি পাও চিনি পাওয়া হয় কোনে সচা কয় কোনে মিছা কয় সেব ধরবা হয় কিন্তু মানে মূলত ছাত্র সন্থার সত্তাটোর কারণে কাম করেছিল আর সেই কারণে ছাত্র সন্থার বহু বিষয়ববিয়া গিয়ে দিসপুর পালেগৈ মূলত কোনো সম্পর্ক না থাকে এটা স্বাভাবিকতে না থাকে কারণ মানে সেইট স্বার্থ লো কাম করা না এটা আজিও করা নাই এটা মোক কালি আসুর ফলের কিনা কবি কৈছে মানে আপত্তি একো নাই কারণ এখন মুকলি সমাজত তর্ক বিতর্ক হব হওয়া উচিতও কিন্তু মানে আকো কৈছে যে মানে কেটামান প্রশ্ন উত্থাপন করেছিল প্রশ্নকটার উত্তর নিদিলে মই আশা করেছিল যে উত্তর দিব কিন্তু উত্তর নিদি বর বিষেদগার প্রকাশ করলে তার অর্থটি হল আসলে উত্তর নাই ছাত্র সন্থার বিষয়ববিয়ায় কেজনমান বিষয়ববিয়ায় বাংলাদেশিক গুরুত্ব দিছে তার উত্তরটা কি দিব বারো দিছে তো হয় 2001 চন কোয়ার লগে লগে গুরুত্ব দিয়াই হয়েছে বা তেনেকে কৈছিল যে বিজেপিয়ে হিন্দু মুসলমান ভাগ করেছে ভাগ করেছি তাত ছাত্র সন্থার সমর্থন আছে সেটা মানে কেনে মুক্তি কৈ দিয়ে গতি খংটো উজাড়ব মোর প্রতি বিষেদগার প্রকাশ করক মানে কোনো বেয়া পাওয়া নাই মন পছন্দর শব্দও ব্যবহার করক মোর তাতো আপত্তি নাই কিন্তু মোক উত্তর লাগে উত্তর লাগে ছাত্র সন্থার সত্তাটোর কারণে ছাত্র সন্থার ভবিষ্যতের কারণে যে 86 চনের পরামর্শ বলে যা 3টা দশক কিয় ছাত্র সন্থায় অবহেলা করলে সেই রক্ষা কবচবুক কলই যোগ কলই গল কিয় এবার নকলে মানে পুরনিখিনিক আওকাণ করব কথাটা তেনেকা নাকি বারো
মই সেইটোত বৰ আচৰিত হৈছোঁ। গতিকে সেইকাৰণে এতিয়াও কওঁ যে প্ৰশ্নবোৰৰ উত্তৰ দিয়ক, কাৰণ মানুহে উত্তৰখিনি বিচাৰিছে। মই যদি কোৱাত ভুল হোৱা নাই ছাৰ, আপুনি দীৰ্ঘদিন ধৰি সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত হৈ আছিল। প্ৰাক্তন মুখ্যমন্ত্ৰী বা প্ৰাক্তন আছুৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তৰ কথা যদি মই কওঁ, সেই সময়ছোৱাত আপোনাকো প্ৰাক্তন মুখ্য সেই সময়ছোৱাৰ মুখ্যমন্ত্ৰীয়ে আপোনাক মুখ্যমন্ত্ৰীৰ কাষতে থাকিবৰ বাবে আপোনাক অফাৰো দিছিল, মই যদি এই মুহূৰ্তত কোৱাৰ ভুল হোৱা নাই। সেই সময় সেই পদবী আপুনি চৰকাৰী পদবী কিন্তু অগ্ৰাহ্য কৰিছিল, আপুনি তাৰপাছতে শিক্ষা অধ্যাপকৰ দৰে গুৰুদায়িত্ব আপুনি বহন কৰি আছিল দীৰ্ঘদিন ধৰি। আৰু আনফালে আপুনি জাতীয়তাবাদৰ যি ধজ্জা, সেই ধজ্জাত আপুনি দীৰ্ঘদিন ধৰি শৈশৱ অৱস্থাৰ পৰা বৰ্তমানলৈকে আপুনি জীয়াই ৰাখিছে। মোৰ প্ৰথম প্ৰশ্নটো হৈছে, সদৌ অসম ছাত্ৰ সন্থাক এতিয়া ৰাইজে আঁকোৱালি লোৱা নাই নেকি? সেই সময়ছোৱাত সদৌ অসম ছাত্ৰ সন্থাক যেনেধৰণে আপোনালোকে গুৰুদায়িত্ব হিচাপে আপোনালোকে বহন কৰি আহিছিল, আপুনি চৰকাৰী অফাৰ পায়ো আপুনি যোৱা নাছিল, তাৰপাছত আজি তেখেত সদৌ অসম ছাত্ৰ সন্থাক সকলোৱে সমালোচনা কৰিছে, তেওঁলোকে কিন্তু যেনেধৰণে উত্তৰ দিব লাগিছিল অসমবাসী ৰাইজক তেনেধৰণে তেওঁলোকে উত্তৰ দিব পৰা নাই। ছাত্ৰ সন্থাক মানুহে অৱহেলা কৰা নাই, এতিয়াও একোটা অঞ্চলত কিবা বিপদ আপদ হ'লে মানুহে ছাত্ৰ সন্থাৰ মুখলৈকে চায়। ছাত্ৰ সন্থাৰ প্ৰতি মানুহৰ আস্থাখিনি আছে, সত্তাটোৰ প্ৰতি মানুহৰ খং উঠিছে বিষয়ববেই ভুল কৰাৰ কাৰণে। আৰু যেতিয়া মই প্ৰশ্ন কেইটামান তুলিছোঁ তেতিয়াই তেওঁলোকৰ খং উঠিছে। আৰু মই শিক্ষক হিচাপে, মাষ্টৰ হিচাপে এটা কথা জানো যে যেতিয়া কথাত যুক্তি থাকে তেতিয়া উচ্চ ডেচিবেলৰ শব্দৰ প্ৰয়োজন নাই, ফুচফুচাই ক'লেও মানুহে বুজি পায়। যদি যুক্তি থাকে তাত উষ্মা প্ৰকাশ কৰাৰ প্ৰয়োজন নাই, উষ্মা প্ৰকাশ কৰা মানেই দোষ স্বীকাৰ কৰা। কিন্তু সেইটো মুকলিকৈ ক'লে হ'ল যে অঁ আমি বাংলাদেশীক এবাৰ সুবিধা দিছোঁ, আগলৈ নিদিওঁ, আমি বিজেপিৰ এইটো মানি লৈছোঁ। মানে কথাটো এনেকুৱা নেকি যে মই জাতীয় পৰিষদৰ মই সদস্য, আমি কেইবাটাও দলৰ লগত আমাৰ বুজাপৰা হৈছে, যিটো ৰাষ্ট্ৰীয় পৰ্যায়তো হৈছে। মানে মই বিজেপিলৈ গ'লে ভাল পালেহেঁতেন নেকি? এতিয়া কংগ্ৰেছৰ লগত আমাৰ কিবা এটা বা অন্যান্য দলৰ লগত আমাৰ কিবা এটা বুজা পৰা হৈছে অকল ইলেকশ্যনৰ স্বাৰ্থত, যে এটা সমষ্টিত এজন। আচলতে বিজেপিয়ে ভয় খাইছে, আৰু আজিৰ দিনটোত মোৰ ধাৰণা 2024ত বিজেপি হাৰিব। গতিকে মোৰ কালি উত্তৰটো শুনি এনেকুৱা লাগিছিল যে মই বিজেপিলৈ গ'লে চাগে ভাল পালে। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টাগৰাকীয়ে হওক, সভাপতিগৰাকীয়ে হওক, বৰ্তমানৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকগৰাকীয়ে হওক, তাহাঁতৰ মাজত ক'ৰবাত মতানৈক্য ঘটিছে বুলি ভাবে নেকি? মই নাজানো, মই আচলতে শংকৰজ্যোতি বৰুৱাৰ লগত মোৰ বিশেষ সম্পৰ্ক নাই, ক'বলৈ গ'লে মই এদিনো কথা পাতি পোৱা নাই। আৰু উৎপলে মাজে সময়ে লগ পাইছিল, কিন্তু দায়িত্ব লোৱাৰ পিছৰ পৰা সেইটো সাধাৰণতে হয়, বহুতৰে হয়। যেনেকৈ আগতে দেখিছোঁ যেতিয়া ছাত্ৰ সন্থাৰ বিষয়বাবে লাহে লাহে দিছপুৰলৈ যাব তেতিয়া লাহে লাহে মোৰ পৰা দূৰত্বটো বাঢ়ি যায়, সেইটো মই দেখি আহিছোঁ, হৈ আহিছে সকলোৰে ক্ষেত্ৰত। গতিকে তেওঁলোকৰ মাজত মতানৈক্যৰ কথা মই আচলতে নাজানো, যিটো নাজানো কোৱা উচিত নহয়। অসম চুক্তিক লৈ এতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ কথা কৈছিল, আপুনিও সেই সময়ত অসম আন্দোলনৰ আপুনিও মূল গুৰি ধৰোঁতা বুলি যদি কওঁ মই ভুল কোৱা নহ'ব। তেওঁলোকে যি 1971 হওক বা 2001 চনৰ যিখিনি কথা কৈছে সেইখিনিক লৈ আপুনি কি কয়? নাই, সেইটোতো বিৰাট ভুল কৰিছে। বাংলাদেশী সীমা নিৰ্ধাৰণত ভাগ দিয়া মানেই 71 অসম চুক্তি উলংঘন কৰা হ'ল, হিন্দু মুছলমানৰ বিভাজন মানি লোৱা মানে নিজৰে সংগঠনৰ সংবিধানখন উলংঘা কৰা হ'ল, সেইটো আচলতে খুব অন্যায় কাম কৰিছে সংগঠনটোৰ কাৰণে। আৰু বোধহয় মই কথাবোৰ মুকলিকৈ কোৱাৰ কাৰণে খং উঠিছে, সেইটো খং উঠিছে। কিন্তু মই কৈছোঁ আকৌ, অসমৰ স্বাৰ্থত, জাতিটোৰ স্বাৰ্থত, ছাত্ৰ সন্থাৰ ভৱিষ্যতৰ স্বাৰ্থত বিষয়ভাৱে ভুল কৰিলে ক'ব লাগিব। আৰু তেওঁলোকেতো কয় যে গোটেই অসমবাসী আমাৰ পৰামৰ্শদাতা, মোকো এজন বুলি ল'লে হ'ল। অসম জাতীয় পৰিষদ জন্ম হ'ল 2021ৰ বিধানসভা নিৰ্বাচনৰ আগত। আপোনালোকৰ যিগৰাকী সভাপতি লুৰিণজ্যোতি গগৈয়ে দুলীয়াজান সদৌ অসম ছাত্ৰ সন্থাৰ দুলীয়াজানৰ যিখন অধিৱেশন, সেই অধিৱেশনতে তেওঁ পদত্যাগ কৰিছিল, আছুৰ পৰা অব্যাহতি লৈছিল। সেই সময়ছোৱাৰ
যে সভাপতি আছিল দীপাঙ্কর কুমার নাথ। দীপাঙ্কর কুমার নাথ আছিল সেই মই যদি কোৱাত স্যার ভুল হোৱা নাই সেই সময়ছোৱাত সদৌ অসম ছাত্র সন্থাৰ বৰ্তমানৰ মুখ্য উপদেষ্টাগৰাকী সমুজ্জ্বল কুমার ভট্টাচাৰ্য আছিল। তেখেতসকলে এই গোটেই প্ৰস্তাৱটো দিছিল অসম জাতি এটা দল এটা ৰাজনৈতিক দল লাগে সদৌ অসম ছাত্র সন্থাৰ পৰা জন্ম হোৱা সেই ৰাজনৈতিক দল তেওঁলোকে জন্ম দিলে। দীপাঙ্কর কুমার নাথ কিন্তু আছুতে থাকি গ'ল, লুৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদৰ সভাপতি হ'ল। মোৰ প্ৰশ্নটো হৈছে স্যার যে অসম জাতীয় পৰিষদত লুৰিণজ্যোতি গগৈ আহিলে দীপাঙ্কর কুমার নাথে আছুৰ পৰা অব্যাহতি ল'লে তেওঁ বৰ্তমান অহা নাই। তাৰপাছত কালিৰ দিনটোত সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াই কৈছে যে সদৌ অসম ছাত্ৰ সন্থাই অসম জাতীয় পৰিষদ অসম জাতীয় পৰিষদে সেই সময়ছোৱাততো কিন্তু তেওঁলোকেই মূল গুৰি ধৰোঁতা হিচাপে আছিলে, সমুজ্জ্বল ভট্টাচাৰ্যও আছিলে। সেইটোতো মানুহৰ চকুত পৰিছেই, দুয়োজনে আশ্বাস দিছিল আৰু অসম জাতীয় পৰিষদ দল গঠন হোৱাৰ কথাটো ডক্টৰ ভট্টই উল্লেখ কৰিছিল, ঘোষণা কৰিছিল। তাৰপিছতে কিন্তু নোহোৱা হৈ গ'ল, শব্দটো মই ব্যৱহাৰ নকৰোঁ। কিন্তু তাৰপিছত আমাৰ লগত মানে আমি জন্ম দিয়া অসম জাতীয় পৰিষদ বুলি কাকো কোৱা নাই। কিন্তু আগতে যেতিয়া 85 চনত অসম জাতীয় পৰিষদৰ অসম গণ পৰিষদৰ জন্ম হ'ল তেতিয়া তাৰ পিছৰ নেতৃত্বই শশধৰ কাকতি, কাৰ্তিক হাজৰিকা বা তাৰ পিছতো তেওঁলোকে কিন্তু কৈছিল যে আমি জন্ম দিয়া অসম গণ পৰিষদ এইবোৰ আমাৰ দাবী মানিব লাগিব। এতিয়া আমাক এতিয়া যদি কয় যে নহয় আমিও 2001 চনটো মানিব লাগে, তাত বাংলাদেশে থাকিলে কি হ'ল, আমি কিয় মানিম? সেই পাৰ্থক্যটো থাকিব লাগিব, সেই মতৰ পাৰ্থক্যৰ স্বাধীনতাটো থাকিব লাগিব। সদৌ অসম ছাত্ৰ সন্থা, মই চমু আৰু দুটা প্ৰশ্ন মই আপোনাৰ পৰা সুধিব বিচাৰিম। চমু চমুকৈ যদি আপুনি কয়, সদৌ অসম ছাত্ৰ সন্থাত সকলোৱে দেখি আহিছে সদৌ অসম ছাত্ৰ সন্থাক লৈ সকলোৱে এটা আবেগ আছে। সদৌ অসম ছাত্ৰ সন্থাক যদি কোনো লোকে আক্ৰমণ কৰে সকলোৱে কষ্ট পায়। বিগত বছৰ বা বিগত ইমান শতিকা ধৰি এনেধৰণৰ দশা হোৱা নাছিল সদৌ অসম ছাত্ৰ সন্থা। এতিয়া কিন্তু ৰাইজে সামাজিক মাধ্যমতেই হওক বা সংবাদ মাধ্যমতো সকলোৱে সদৌ অসম ছাত্ৰ সন্থাক সমালোচনা কৰিছে। কিন্তু বৰ্তমানৰ যিসকল বিজেপি নেতা সেই নেতাসকলেও কিন্তু আছুক পূৰ্বে তেওঁলোকে সমালোচনা কৰে, এতিয়া কিন্তু সমৰ্থনত বহা মানে সমৰ্থনত তেওঁলোকে মন্তব্য কৰিছে। সদৌ অসম ছাত্ৰ সন্থা আৰু যি ভাৰতীয় জনতা পাৰ্টি অৰ্থাৎ বিজেপিৰ মাজত ক'ৰবাত বুজাবুজি হৈছে নেকি এই গোটেই ডিলিমিটেশ্যনক লৈ? সেইটো সন্দেহ কৰিছে, গতিকে সন্দেহটো নিৰাময় কৰাৰ দায়িত্ব নেতৃবৃন্দৰ যে নহয় আমি ছাত্ৰ সন্থা হৈ আছোঁ। মই সেইকাৰণে এতিয়াও কৈছোঁ, মই সেইদিনাখন লিখোঁতে মোৰ পুৰণি বন্ধুবৰ্গ বুলিও কৈছোঁ যে ভুলটো স্বীকাৰ কৰি লওক, কাৰণ এইটো ছাত্ৰ সন্থাৰ ভৱিষ্যতৰ সত্তাৰ লগত জড়িত। এতিয়াখিনিয়ে যদি স্বীকাৰ নকৰে ছাত্ৰ সন্থাৰ সত্তাটোৱে এদিন ক'ব যে আমাৰ নেতৃবৃন্দই ভুল কৰিছিলে। আজি আপোনালোক যাব কলাক্ষেত্ৰত, এই গোটেই বিষয় ধৰক আপোনালোকে কালিৰ দিনটোলৈকে 11টা ৰাজনৈতিক দল আছিল। নিশা ভদক অসম প্ৰদেশ কংগ্ৰেছ সভাপতিৰ ভূপেন বৰাৰ বাসগৃহত আপোনালোকে এখন বৈঠক মিলিত হ'ল। অখিল গগৈ গৈছে, লুৰিণজ্যোতি গগৈ আৰু আম আদমি পাৰ্টী, আপোনালোকৰ লগত আম আদমি পাৰ্টিও চামিল হৈছে। 12টা ৰাজনৈতিক দলে আপোনালোক মিলিত হৈ আজি যাব, কি কি আপোনালোকৰ দাবী হ'ব পাৰে? সকলোৰেতো আগৰ পৰা দিল্লীতো কৈ আহিছে যে যিটো 2008 চনৰ উচ্চ ন্যায়ালয়ৰ ৰায়, উচ্চ ন্যায়ালয়ৰ ৰায়টো আচলতে ছাত্ৰ সন্থাৰ বিষয়ববীয় কেইজনে পঢ়া নাই। তাত স্পষ্টকৈ কৈছে নাগৰিক হিচাপে তোমাৰ মোৰ অধিকাৰ মুখ্য, সীমা নিৰ্ধাৰণ মুখ্য নহয়। গতিকে প্ৰথমে মানুহখিনি চিনাক্ত হ'ব লাগিব, তাৰপিছত সীমা নিৰ্ধাৰণ কৰক। 2008 চনৰ ৰায়টোত আছে, পঢ়ি ল'লেই হ'ল আৰু সেইমতে কাম কৰিলে ভাল আছিলে। সেইকাৰণে মই এতিয়াও কৈছোঁ আমাৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়ক, মোৰ প্ৰতি বিষেদগাৰ উষ্মা চব প্ৰকাশ কৰক, মন পচন্দৰ বাক্য ব্যৱহাৰ কৰক, শব্দ ব্যৱহাৰ কৰক, কিন্তু উত্তৰ দিয়ক। আছুৱে যেতিয়া আপোনাক সমালোচনা কৰে তেতিয়া ক'ৰবাত নহয় ক'ৰবাত দুখ লাগে নেকি, কাৰণ আপুনি বহুদিন ধৰি আছুৰ লগত আছে? মই সেইটোৰ পৰা উদ্ধত, মোৰ দুখ নালাগে, কাৰণ মই ব্যক্তিৰ কাৰণে কাম কৰা নাই। যদি কোনোবাই ভাল ভাবি আছিল যে মোৰ কাৰণে কাম কৰি আছে ছাৰে, সেইটো ভুল ভাবিছিল। সদৌ ছাত্ৰ সন্থাৰ হৈ কাম কৰিছিলে, ছাত্ৰ সন্থাৰ হৈ, আৰু মই এতিয়াও ছাত্ৰ সন্থাৰ এজন শুভচিন্তক। ছাত্ৰ সন্থাৰ বেয়া হ'লে দুখ লাগে, ভাল হ'লে ভাল লাগে, কিন্তু নেতৃবৃন্দই তাকো কেইজনমানে ভুল কৰিলে সদায় কৈ থাকিম। সমুজ্জ্বল ভট্টাচাৰ্যৰ লগত শেষবাৰৰ বাবে কেতিয়া ধৰক কথা পতা হৈছিলে? প্ৰায় 3 বছৰ আগতে অসম জাতীয় পৰিষদৰ অহাৰ পৰা তেখেত মুকলিকৈ মুখামুখিকৈ বহি সকলো কথা পাতিছিলোঁ, তাৰপিছত কেনেবাকৈ মোৰ বিশ্বাসটো নাইকিয়া হ'ল, তেওঁৰ সম্পৰ্ক ৰখা নাই, কাৰণ মই এটা কৃত্ৰিম পৰিৱেশত কাম কৰিব নোৱাৰোঁ।
আছিল ভিডিও চেনেলিষ্ট আশিক আহমেদ আছে। আশিক আহমেদ দেখালে আৰু আমি কৈছোঁ যে অসম জাতীয় পৰিষদৰ এগৰাকী নেতা বসন্ত ডেকা ছাৰ, আমি তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ। সাম্প্ৰতিক সময়ত যদি আপোনালোকে চাই তেনেহ'লে সমগ্ৰ যি ডিলিমিটেশ্যন অৰ্থাৎ ডিলিমিটেশ্যনক লৈ কিন্তু সকলোৱে সমালোচনা কৰি আছে। সদৌ অসম ছাত্ৰ সন্থায়ো তীব্ৰ বাক্যবাণেৰে এগৰাকী প্ৰাক্তন আছু নেতা অধ্যাপক বসন্ত ডেকা ছাৰক সকলোৱে সমালোচনা কৰিছিল আৰু আজিৰ দিনটোত তেখেতৰ প্ৰতিক্ৰিয়া আমি ল'বলৈ চেষ্টা কৰিলোঁ। তেখেতৰ মন্তব্য এনেধৰণৰ আছিল, আমি আগবঢ়াইছোঁ এনকে টিভিৰ দৰ্শকসকলক।